চাহ বাগিচাত আদৰ্শ উচ্চ মাধ্যমিক স্থাপনেৰে শিক্ষাৰ সোণালী যুগৰ সূচনা কৰাৰ লক্ষ্যৰে অসম চৰকাৰে ৰাজ্যৰ অন্যান্য প্ৰান্তৰ চাহ বাগিচা অঞ্চলৰ লগতে তিয়ক সমষ্টিৰ ৰাজৈ চাহ বাগিচা এলেকাত স্থাপন কৰা নৱনিৰ্মিত ৰাজৈ আদৰ্শ উচ্চ মাধ্যমিক বিদ্যালয়ৰ আজি অসম চৰকাৰৰ শিক্ষামন্ত্ৰী তথা জিলাখনৰ অভিভাৱক মন্ত্ৰী ৰণোজ পেগুৱে শুভ উদ্বোধন কৰে। উদ্বোধনী অনুষ্ঠানত যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তপন কুমাৰ গগৈ, তিয়ক সমষ্টিৰ বিধায়িকা ৰেণুপমা ৰাজখোৱা, মৰিয়নি সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী, জিলা উপায়ুক্ত অশোক কুমাৰ বৰ্মনকে প্ৰমুখ্য কৰি ভালেসংখ্যক গণ্য মান্য ব্যক্তি উপস্থিত থাকে। ইফালে তিয়ক সমষ্টিত একমাত্ৰ এইখনেই আদৰ্শ বিদ্যালয় স্থাপন কৰাৰ বাবে অসম চৰকাৰক পুনৰ বিধায়িকাগৰাকীয়ে ধন্যবাদ আৰু কৃতজ্ঞতা জনাই আগলৈও সমষ্টিৰ চাহ বাগিচাসমূহৰ উন্নয়নৰ ক্ষেত্ৰত অসম চৰকাৰে এইদৰে ইতিবাচক পদক্ষেপ গ্ৰহণ কৰি যাব বুলিও আশা প্ৰকাশ কৰে। সফলকৈ চাহ বাগিচা আদৰ্শ বিদ্যালয় আমি মুকলি কৰোঁ, শুভ উদ্বোধন কৰোঁ। এই বিদ্যালয়কেইখন হ'ল আমাৰ মূৰমৰীয়া চাহ বাগিচা, চৰাইপানী চাহ বাগিচা, ছয়খোৱা চাহ বাগিচা, কঠালগুৰি চাহ বাগিচা, নাগিনীজান চাহ বাগিচা আৰু শেষত এই ৰাজৈ চাহ বাগিচা। এই ইয়াত আমি ছখন বিদ্যালয় আমি মুকলি কৰোঁ। যোৱা চৰকাৰৰ দিনত এই বিদ্যালয়কেইখনৰ আধাৰশিলা স্থাপন হৈছিল আৰু যোৱা এটা বছৰতে বিদ্যালয়কেইখন নিৰ্মাণ হৈছে। ইতিমধ্যে বিদ্যালয়কেইখনত ছাত্ৰ ছাত্ৰীৰ নামভৰ্তি হৈছে, যিটো যথেষ্ট আশাব্যঞ্জক আৰু আমি আঠগৰাকীকৈ শিক্ষক ইতিমধ্যে নিযুক্তি দিছোঁ আৰু ইয়াক আদৰ্শ বিদ্যালয়ৰ ৰূপত গঢ় দিবলৈ আমি আগবাঢ়িছোঁ। বিদ্যালয়ৰ কিছু অতিৰিক্ত আন্তঃগাঁথনিৰ প্ৰয়োজনীয়তা আছে, সেই অতিৰিক্ত আন্তঃগাঁথনিৰ কাৰণে পুনৰ চৰকাৰে 50 লাখকৈ টকা প্ৰত্যেকখন বিদ্যালয়ৰ বিপৰীতে অনুমোদন জনাইছে। মই ৰাইজক এই বিদ্যালয়কেইখনৰ সকলো প্ৰকাৰ উন্নয়নৰ কাৰণে সহায় সহযোগিতা কৰিবলৈ আহ্বান জনাইছোঁ। অসমাদিত্য, টিয়ক।